সকলোকে স্বাগতম জনাইছো মোৰ নতুন এটা ভিডিঅ'লে বন্ধুসকল আজি মই গৈ আছো বোকাখাটৰ কাকচাং waterfall চাবলে আৰু আপোনালোককো দেখুৱাম বন্ধুসকল আমি গৈ আছো খুব সুন্দৰকে দেখা পাইছে দুই কাষে চাহ গছৰ মাজে মাজে এটা পথ এই পথেদি আমি গৈ আছো আৰু বাইক লৈ গৈছো আজি মোৰ লগত মোৰ ভাইটি দুটাও গৈছে আপোনালোক আহিব পাৰিব কাকচাং জলপ্ৰপাত কাৰ্বিআংলং ডিস্ট্ৰিক্টৰ অন্তৰ্গত এটা খুব সুন্দৰ প্ৰাকৃতিক পৰিৱেশে ভৰপুৰ বোকাখাটৰ পৰা প্ৰায় 15 কিলোমিটাৰ নিলগত অৱস্থিত এই জলপ্ৰপাতটি আৰু যিসকল অহা নাই তেওঁলোক আহিব মই আগে পিছে যোৱা নাই আজি প্ৰথমবাৰৰ কাৰণে ওলাইছো কি হয় নাজানো আৰু কি দেখুৱাব পাৰিম আপোনালোকক গতিকে আপোনালোকে চাব ভিডিঅ'টো কেনে পাইছে কমেন্ট এটা কৰিব আৰু চাই থাকক ভিডিঅ'টো ফাইনালি আমি পাই গলোহি কাকচাং জলপ্ৰপাতত চাওক ই যিটো মেইন জলপ্ৰপাত আছে তালে যাবৰ কাৰণে এনেদৰে খুব সুন্দৰ ব্যৱস্থা আছে এই চিৰিয়েদি আমি উঠি যাব লাগিব জলপ্ৰপাতৰ কাষলৈকে আমি পাই যামগে আৰু কিমানখিনি পাৰো চাই থাকক খুব এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত আছে হসকে বহুত ভাল লাগিছে আৰু আপোনালোকো আহিব মই এড্ৰেছটো কৈ দিছো বোকাখাটৰ পৰা 15 কিলোমিটাৰ মান হ'ব আৰু এই জলপ্ৰপাতটো কাৰ্বিআংলং ডিস্ট্ৰিক্টত আছে আহিবলৈ চেষ্টা কৰিব এবাৰ চাই যাবহি খুব সুন্দৰ বন্ধুসকল ফাইনালি আমি আমাৰ ডেষ্টিনেশ্যন পাই গলোহি চাওক কিমান মানুহ হৈছে আৰু আজি বিশেষকৈ দেওবাৰ কাৰণে যথেষ্ট মানুহ হৈছে চাওক আমি একেবাৰে জলপ্ৰপাতৰ নিচেই কাষতে আপোনালোকক এতিয়া দেখুৱাম হসকে বহুত ভাল লাগিছে এইয়া চাওক পানী পৰি আছে ওপৰৰ পৰা কি সুন্দৰ এটা পৰিৱেশ আপোনালোকে চাই থাকক বন্ধুসকল ভিডিঅ'টো কাকচাঙৰ সৌন্দৰ্য এক প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপুৰ আৰু আপোনালোকো আহিবলৈ চেষ্টা কৰিব
আজি যথেষ্ট মানুহ হৈছে কাৰণ দেওবাৰ আৰু হেনেকুৱা এটা সমস্যা হৈছে আপোনালোকৰ মানে কি ক'ম আৰু ফটো মাৰিবলৈকে সমস্যা হৈছে আৰু ভিডিঅ'টো বেছি দীঘলো নকৰোঁ শেষ কৰিম চাই থাকক অকল পাহাৰত ঘূৰি থাকোঁতে হঠাৎ পাই গ'লো আমি পাহাৰীয়া চিপছ আৰু পাহাৰীয়া কেক লগতে পাহাৰীয়া পানী এতিয়া আমি খাই লওঁ আপোনালোকেও চাই থাকক পিছে কেক খাই আছোঁ আমি বিশেষ একো অনা নাছিলোঁ এই কেক আনিলোঁ পানী বটল আনিছিলোঁ আৰু চিপছৰ পেকেট আনিছিলোঁ এয়া ভাইটিয়ে খাই আছে কেনেকুৱা লাগিছে ভাল লাগিছে আৰু কাকচাং আহি কেনেকুৱা লাগিছে ভাল লাগিছে ইমান এটা ধুনীয়া জেগা ইমান এটা শান্ত পৰিৱেশ অকল এয়াই হৈছে পাহাৰৰ সৌন্দৰ্য আৰু সঁচাকৈ যাবলৈ মনেই যোৱা নাই ইয়াৰ পৰা ইমান ধুনীয়া লাগিছে ইয়াতে যেন থাকি যাওঁ ইয়াতে যেন ঘৰ এটা বনাই লওঁ তেনেকুৱা লাগিছে এয়া আমি তললৈ নামি গৈ আছোঁ আৰু এয়া চাওক এয়া হৈছে পাহাৰীয়া আনাৰস আৰু বহুত মিঠা আমি তলত দেখি আহিছোঁ 10 টকাকৈ বেছি আছে ধুনীয়াকৈ আনাৰসটো কাটি বেছি আছে আৰু সেয়া টেষ্ট কৰিমগৈ চাই থাকক আপোনালোকে এয়া চাওক কিমান ধুনীয়া লাগিছে আপোনালোকক কৈছোঁ এইটো কথাটো সৰু কথা কিন্তু এটা বহুত এটা ডাঙৰ কথা আৰু যিসকলে ইয়ালৈ প্লাষ্টিক বা পলিথিন বা পানীৰ বটল এইবিলাক য'তে ত'তে নেপেলাব অনুগ্ৰহ কৰি কৈছোঁ কাৰণ এই সৌন্দৰ্য এই প্ৰকৃতিৰ সৌন্দৰ্য সঁচাকৈ একো বস্তুৰে লগত তুলনা কৰিব নোৱাৰি গতিকে আপোনালোকে এই সৌন্দৰ্য কেতিয়াও শেষ নকৰিব গতিকে যি প্লাষ্টিক আনে লগত বা বটল লৈ পানী খায় সেইবিলাক য'তে ত'তে নেপেলাব লগতে আকৌ লৈ যাব বন্ধুসকল এয়া আমি আনাৰস খাবলৈ আহিলোঁ এয়া চব খুব সুন্দৰকৈ ৰাখিছে প্ৰতিটো গিলাচত 10 টকা কৈছে আৰু এই ভণ্টিজনী বেছি আছে খুব জ্বলা কৰি দি দিছে আনাৰসৰ ওপৰত আমি টেষ্ট কৰি চাম এতিয়া তিনিজনে এয়া খাইছে ভাইটি দুটাই চব এয়া হৈছে পাহাৰত শাৰী শাৰীকৈ ৰোৱা সুস্বাদু আনাৰসৰ খেতি খুব মিঠা হয় পাহাৰীয়া আনাৰস এয়া চাওক খুব ধুনীয়া লাগিছে এইখন হৈছে আনাৰসৰ বাগান পাহাৰৰ এঢলীয়া ঠাইত খুব সুন্দৰ শাৰী শাৰীকৈ ৰুইছে চাওক ভাল লাগিছে দেখি বন্ধুসকল কাকচাঙৰ পৰা ওলাই আহি আমি বোকাখাট টাউন পালোহি আৰু এয়া হৈছে 70 টকীয়া ভাত আৰু এই 70 টকীয়া ভাত খাওঁ কাৰণ বহুত ভোক লাগিছে আমাৰ ৰাতিপুৱা তেনেকৈ একো খাই অহা নাছিলোঁ গতিকে 70 টকীয়া ভাতেৰে আজি ভোকটো আমি নিবাৰণ শেষ কৰোঁ আৰু চাই থাকক ভিডিঅ'টো আৰু বন্ধুসকল ভিডিঅ'টো আজিলৈ ইমানতে শেষ কৰিছোঁ আৰু আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে এটা কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি ভাল লাগে তেন্তেহে কমেণ্ট কৰিব যদি বেয়া পায় নকৰিব আৰু এয়া হৈছে বোকাখাটৰ বিখ্যাত পেৰা আৰু ঘৰলৈ পেৰা অকণমান লৈ যাওঁ বুলি ভাবিছোঁ আৰু ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ